हेलो एवरीवन की खबर आपनालोকৰ आशा करूँ সকলোৰে ভালেই আৰু আমাৰ ফালৰ পৰা আপোনালোক সকলোলৈকে হোলিৰ শুভেচ্ছা যাচিলোঁ আৰু আজি ৰাতিপুৱাৰ পৰাই মানে ভিডিঅ'টো আৰম্ভ কৰোঁ বুলি ভাবিলোঁ যিহেতু আজি অফ আছে ডিউটি সেইকাৰণে ভাবিলোঁ ভিডিঅ'টো ৰাতিপুৱাৰ পৰা আৰম্ভ কৰি দিওঁ আৰু এতিয়াতো মই বৰ্তমান গা ধুই মেলি আজৰি হৈ ল'লোঁ এতিয়া নামঘৰত সোমাই মেলি আৰু ভিডিঅ'টো আৰম্ভ কৰিম ঠিক আছে তেন্তে আপোনালোকে ভিডিঅ'টো চাই থাকিব মায়ে যিহেতু মানে চাকি দিয়ে থৈছে সেইকাৰণে মই অকণমান ধূপডাল জ্বলাই পিনি সেয়া কৰি লওঁ আৰু এনেকৈ মায়ে কৰিয়ে দিছে এইটো গেংটো পুৰা চিঞৰি চিঞৰি আহি আছে পুৰা দৌৰি আহি আছে সেইটো গেংটো আৰু মই পলাই নিদিওঁ যিহেতু আজি হোলি হোলি উপলক্ষে মানে হেৰি হ'ব লগাবই সেইকাৰণে লুকাই লাভ নাই এইখিনি আহি আছে বোৱাৰী ছোৱালী চব পুৰা আহি পালে এয়া গেংটো এয়া পুৰা একদম আমাৰ মিনি গেং আহি গ'ল একদম ৰূপচা থেংক ইউ খালি গোটেই বেছিকৈ নলগাবা দেই মই মানে এফালে যাম নাই লগা এনেকৈহে লগাই এনেকৈ আমাৰ অকণমান পুৰা মানে হেৰি সৰু গেংটো কিবা এটা হ'লে হেৰি কৰি দিয়া মোৰ চেনেলটো অকণমান ছাবস্ক্ৰাইব ঠিক আছে তেন্তে গেংটোৱে কি বুলি ক'ব তহঁতি এতিয়া কিবা এটা কৈ দে হলি একদম নিজকে নিজে সানি আছে কোনো ভনু একদম আমাৰ ভনুৱে নিজ এয়া অকণমান টাউনৰ ফালে ওলাই যাওঁ বুলি ভাবিলোঁ আৰু পূৰা একদম হাজবেণ্ডে পূৰা গান গাই নাচি গৈছে এতিয়া গৈ আৰু টাউন পামগৈ আৰু আহি পালোহি শিৱদৌলৰ ফালে এপাক অকণমান ঘূৰি টাউনৰ মাজলৈ গৈ আছোঁ আৰু আপোনালোকক দেখুৱাই আছোঁ তাত কেনেকৈ টাউনৰ মানে হোলী উদযাপন কৰিছে পুৰা সেইকাৰণে আমি গান গাই আহিছা গান গাই পেলাই দিবা আহি একদম টাউনৰ মাছ পাই গ'লোহি আৰু ইয়াত চাব দেই একদম পুৰুষ মহিলা সকলোৱে একদম পুৰা হোলী একদম চেলিব্ৰেট কৰিছে ভাল লাগিছে দেই সঁচাকৈ সকলোৱে একদম পুৰা ফূৰ্তি কৰিছে আৰু নাচি
এয়া আহি একদম ৰঙৰ দোকান এখন পাই গ'লোহি আৰু এওঁ ৰং লওঁ বুলি কৈছে আৰু চাওকচোন ৰংবোৰ মানে কোনটো ৰং নলওঁ তেনেকুৱা নিচিনা লাগিছে মানে সকলোবোৰ ল'বলৈ মন গৈছে আৰু ইমানেই ধুনীয়া লাগে ৰংবোৰ দেখিলে কালাৰবোৰ ঠিক আছে তেনে ৰং চং লৈ মেলি আৰু এতিয়া এফালে গৈ আছোঁ চাই থাকিব টাউনলৈ বজাৰ কৰিবলৈ আহিলৈ ৰুম এইটো হ'লগৈ স্কুলৰ ড্ৰেছৰ ৰুম হেপী হলি জুম কৰি আকৌ No, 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 no. এতিয়া ঘৰ পাই মেলি আজৰি হৈ ফ্ৰেছ হৈ মেলি এতিয়া মাহী ঘৰলৈ আহি আছোঁ যিহেতু মানে মাহীয়ে ইমান দিনৰ মাতি থাকে ন আজি অকণমান আজৰি পাইছোঁ কাৰণে অকণমান মাহীহঁতৰ ঘৰলৈ আহি আছোঁ তেন্তে ব'লক আহি একদম মাহী ঘৰ পাই গ'লোহি মাহী এতিয়া আৰু অকণমান বহিছোঁ বহি মেলি এয়া মাহী ছোৱালীজনী এয়া মাহী ল'ৰাটো পুৰা পুত নাস্তা মাৰি দেচোন নাস্তা মাৰি দেন গান এটা গাই দে আকৌ গান এটা গাই দিয়া হা গানটো ভাল ধুনীয়া গাই দিয়া আৰু ভালকে এয়া মাহী মানে মোৰ শাহু মা ভাগৰ ভনীয়েক চাহ বনাইছে পুতুৱে একদম পুৰা চাই আছে বিস্কুট খাই কি আছে ভালকে গানটো গা নাচিও আছে দেবা আৰু এয়া হৈছে মাহী ভাগৰ শাহুৱেক আৰু এই মায়ে একদম মানে মই গ'লে একদম পূৰা ফূৰ্তি পায় একদম কথা পাতে মোৰ লগত তাতে মই অকণমান কথাও বেছিকৈ পাতোঁ যে সেইকাৰণে কথা পাতি অলপ বেছি ভাল পায় পূৰা কথা পতাত ব্যস্ত আমি দুগৰাকী মাজতে একদম পুতুৱে পূৰা মোক ঘড়ী চাবলৈ ধৰিলে আৰু আপুনি কিন্তু এইটো বেয়া কাম কৰিছে বুজিলা মোৰ বেয়া কামটো বাদ দিয়ক আপুনি কিন্তু এক্টিংত নামি বহুত ভাল কাম কৰিছা ভাত পানী খাই আজৰি হ'লোঁ এতিয়া হৈ আৰু ঘৰ যাব হ'ল অলপ দেৰিও হৈছে ঠিক আছে তেন্তে আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰিলোঁ বাই বাই